हेलो एवरीवन, वेलकम बैक टू माय चैनल। पुनर्बार सकलोके आइनाटी भिडिओलै स्वागत जनाइछो। आरो आजि आमार दिल्ली डे 3 एतिया रातिपुवा बाजिसे 6:30। आरो आजि रातिपुवाते होइ उठि मेलि केब सेब बुक करि ललु। आरो आमि एते जाबले उलाइछो आग्रालै, दिल्लीर परा आग्रा। आरो आपनालकेतो जाने जे आग्रात साबलगा बहुत किबा किबि आसे। मेनलि माने आग्रा तो फेमस ताजमहलर कारणे। सो आमि जाबले एक्साइटेड आरो मय तो बहुत बेसि एक्साइटेड। तुमि होइने? यस, मी टू। ताजमहल, सो मय मेनलि ताजमहल साबर कारणे बहुत बेसि एक्साइटेड होय आसो अहार परा। आरो एतिया आमि प्राय आधा घंटा मान रास्ता आहिसु हे, जेहेतु मेन माने सिटीर परा आग्राले 2.5 आवर मान लागे। सो रातिपा जिमान हुनकाले पारे उलाय आहिले भाल आरु तेनेके बुली कइसिल आरु मानुहे। सो आमि हेकारने हुनकाले उलालु मेलिलु। तो एतियालेके एकु खुआ नाय, जस्ट आधा घंटा मान गइसु। एतिया इयाते गाड़ीते गेस भराइसे। इयाते एटा बस्तु मय देखिछु जे गाड़ीत बुले गेस भराय, हेतु मय नाजानु आगते। সেয়া ক্লিপ এটা লৈছোঁ আৰু সৰুকৈ দেখাম আপোনালোকক, পাছত সেইবোৰ ক'ম বাৰু মই। এয়া মই অকণমান দেখাই দিছোঁ গাড়ীবোৰ, সেইফালে গেছ ভৰাই আছে দেখিছে। চ' সেয়াই আৰু, তেনেহ'লে গৈ থাকোঁ। ৰাস্তাত আকৌ মাজে মাজে আপোনালোকক লগ পাম। আৰু মাজতে আমি ব্ৰেকফাষ্টো কৰিব লাগিব, যিহেতু ব্ৰেকফাষ্টো কৰা নাই। ঠিক আছে, দিল্লীত মেক্সিমাম গাড়ীয়ে হৈছে CNG, মানে CNGৰ এটা ফুল ফৰ্ম আছে আৰু তাতে অকল গেছ ভৰোৱা হয়। আৰু মই আগে পিছে দেখা নাছিলোঁ বাৰু। আহিবলৈ এখন ৰেষ্টুৰেণ্টত আৰু বহুতখিনি দূৰে আহিলোঁ, কিন্তু মই মানে গোটেই ৰাস্তা ফুৰি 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 আহি আছোঁ। আচলতে ৰাতিপুৱা ইমান জলদি উঠিছোঁ ন, সেইটো কাৰণে ফুৰি আহিছোঁ। তাৰপিছত ডাইৰেক্ট মানে ৰেষ্টুৰেণ্টখন পাওঁতে ব্ৰেকফাষ্টৰ কাৰণে ৰখাইছে ইয়াতে, আৰু ইয়াতে ব্ৰেকফাষ্ট কৰিম আমি। তাৰপিছত ৰেষ্টুৰেণ্টখন দেখিয়ে মানে ইমান ভাল লাগে, ইমান ধুনীয়া গৈছোঁ নহয়। এইখন পাঞ্জাৱী ৰেষ্টুৰেণ্ট হয় ন, মুনিজি ৰেষ্টুৰেণ্ট জেগাটো। মই আপোনালোকক অকণমান দেখাওঁ, আপোনালোকে চাব ৰ'ব। চ' এইটোতে এটা বেচিন আছে হেণ্ড ৱাশ্ব কৰিবৰ কাৰণে, আৰু ইয়াতে ডাঙৰ ডাঙৰকৈ পূৰা ডাইনিং আছে দেখিছে, ইমান ধুনীয়া। আৰু আমি এই ৰ'দৰ ফালে বহিছোঁ কাৰণ সেইফালে ইমান মানে ছাঁ পৰি আছে, বহুত ঠাণ্ডা। আৰু মেইন বস্তুটো হৈছে ইমান ধুনীয়াকৈ ইয়াত ঝুলনা আছে ন, ইমান ধুনীয়া ডেকৰেট কৰি থৈ দিছে। ইয়াতে দুখন আছে এনেকুৱাকৈ। মোৰ জেগাটো ইমান পচন্দ হৈছে কি ক'ম মানে। আৰু এইখন ইয়াতে এতিয়া মই বহিম অকণমান। অ' মজা লাগিছে। আৰু এইখন ৰেষ্টুৰেণ্টখন চাওক, মুনিজি ৰেষ্টুৰেণ্ট। কোনোবা যদি আপোনালোকে আহে নহয় এইফালে আগ্ৰা ফালে, এইখনতো পাবই আপোনালোকে, ৰাস্তা ছাইডতে আছে এইখন। আৰু ইয়াত নহয় অকল এই ৰেষ্টুৰেণ্টখন মানে অকল ব্ৰেকফাষ্ট বা লাঞ্চ ডিনাৰে নহয়, এইখনত ইয়াতে লিখা আছে, এই দূৰত আছে, আপোনালোকে দেখি নাপাবও পাৰে, মই পঢ়ি দিছোঁ, কিটি পাৰ্টি, কনফাৰেঞ্চ হল, ড্ৰিংক চেৰিমনি, বাৰ্থডে পাৰ্টি, এনিভাৰ্চাৰী পাৰ্টি, এই গোটেইখিনি ইয়াতে মানে পতা হয়। আৰু কোনোবাই যদি ইয়াতে কৰিব বিচাৰে তেতিয়াহ'লে পাৰে। চিৰ বেক ছাইডে বহুত ডাঙৰ এৰিয়া আছে, আৰু ওপৰতো দেখিছে ন এটা বিল্ডিং হয়। ফ্ৰণ্টত যে ইমান ধুনীয়াকৈ বনাই দিছে, চ' এইটো বহুত ভাল লাগিছে মোৰ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু অভিয়ে সেইখনত ঝুলি আছে, এতিয়া মই তালৈ যাম, ইমান ধুনীয়া লাগিছে। আৰু মই ইয়াতে ঝুলি আছোঁ। তোমাক
দেখাও এবার রে। भैया है गाड़ी चला के ये लाए हैं जितेंद्र जी, कभी आप लोग आएंगे तो हम इनका नंबर शेयर कर देंगे। हाँ, अब कर लेंगे। आप ले घुमाओगे ना? हाँ जी। हाँ ठीक, हमारे तरफ से रिफंड मिल जाएगा। तो एक हम ইয়াতে মানুহ আছিলে, দুখন ডাইনিং ফুল হৈ আছিলে, আমি আহিছোঁ জাষ্ট আৰু মানুহবোৰ খাই মেলি গৈছে আৰু, চ' গোটেইটো খালী হৈ গ'ল, সেইটো কাৰণে ভালেই বাৰু। আৰু এইটো ফালে ইমান ধুনীয়া ৰ'দ পৰিছে, আৰু আমি মানে কি যোৰহাটৰ পৰা মানে কি যোৰহাটৰ পৰা ন সেইখিনি ৰাতিপুৱা আমাৰ তাতে যোনটো চানৰাইজ হয় কেইটা বজাত 5টামান বজাত চাগে পূৰা চানৰাইজ হৈ যায়, কিন্তু ইয়াততো দেৰিকৈ হৈ যায়, ইয়াত মানে 6:30 সেনেকুৱা মানত চানটো ওলায় আৰু অকণমানকৈ। চ' মোৰ মানে ইমান ভাল লাগিছে জেগাটো, মই ইয়াতে থাকোঁৱেই নেকি অলপ। এইয়া আমাৰ পৰঠা আৰু এইটো চাটনি, অইলি আছে দেই, মানে হাতত লাগি গৈছে। আৰু প্লেটখন চকী ধুনীয়া প্লেট, মোৰ ইমান পচন্দ হৈছে, ৱেট আছে প্লেটখনৰ, এনেই পাতলা হালকা নহয় মানে। আহি পালোহি আমি, জাষ্ট আহি পাইছোঁ আৰু, বেছি নাই 3 কিলোমিটাৰমান আছে ইয়াৰ পৰা, আৰু ফাইনেলি আহি পালোহি। আৰু টাইমটো মানে 11টা বাজিবলৈ হ'ল, ৰাতিপুৱা আমি 6:30 সেনেকুৱা টাইমতে ওলোৱা, আৰু এতিয়া চাওক 11টা বাজিব হ'ল। আচলতে মাজতে আমি ৰখিছিলোঁ যে ব্ৰেকফাষ্ট কৰিবৰ কাৰণে, তো সেইটো বাৰু টাইম লাগি গ'ল অকণমান। চ' ভাল লাগিছে জেগাবিলাক, ইমান ধুনীয়া ধুনীয়া, মানে ইয়াতে গুৰুদ্বাৰা আছে ইমান ডাঙৰ, দেখি আহিছোঁ ৰাস্তাতে। আৰু আগ্ৰাৰ মানে ইউনিভাৰ্চিটি, ডি পি এ স্কুল, গোটেইখিনি ৰোড ছাইডতে আছে ন, সেইখিনি দেখিছোঁ, ভাল লাগিলে চাই। আৰু এইয়া চাওকচোন বাৰু, আৰু ইয়াৰে ঘৰবিলাক মানে মেক্সিমাম ৰেড কালাৰ, এনেকুৱা ইটা কালাৰত থাকে, দেখিয়ে ভাল লাগে। মানে ৰেড ফৰ্ট বুলি কয় যে, এতিয়া আগ্ৰা ফৰ্ট আছে যেনেকৈ, সেইটো ৰেড কালাৰে হ'ব নহয় জানো। ইয়াতে আই লাভ আগ্ৰা লিখা আছে, এইফালে গাঁও যমুনা নদী এখন, যমুনা ৰিভাৰ, ফ্লাইঅভাৰ। চ' গৈ থাকোঁ এতিয়া, আৰু অথনি মানে ব্ৰেকফাষ্ট কৰি মেলি ভাল লাগিলে তাতে খাই পিনি, বেয়া নাছিলে খাবলৈ। আৰু এতিয়া গৈ থাকোঁ একেবাৰে আপোনালোকক, তাজমহল গৈ আছোঁ এতিয়া, তাতে লগ পাম। আৰু কিছু সময়ৰ পিছতে আমি গৈ পালোঁ পাৰ্কিং এৰিয়াত, আৰু তাতে আমি অকণমান আগলৈ খোজকাঢ়ি আহি দেখা পালোঁ যে কেইজনমান মানুহে এনেকৈ ৰিক্সা লৈ ৰখি আছে, আৰু আমাকো সোধা পোছা কৰিছে যে আমি ৰিক্সা বা খোজকাঢ়ি যাব বিচাৰোঁ নেকি, যদি আমি ৰিক্সা লওঁ তেনেহ'লে তেওঁলোকে খুব কম টাইমতে আমাক অকণমান আগ্ৰাখন ঘূৰাব আৰু গোটেইখিনি ডিটেইলছত কৈও দিব। তো আমি তেনেদৰে ৰিক্সা লৈ ল'লোঁ, আৰু যিহেতু আগ্ৰাত বহুত বেছি গৰম আৰু ৰ'দ আছিলে সেইটো কাৰণে, আৰু মানুহজনে আমাক তেনেদৰে ধুনীয়াকৈ ফুৰালে, যিহেতু আগ্ৰা চাবলগীয়া বহুত কিবাকিবি আছে, নজনা কথাও বহুত আছে। আৰু মেইন কথাটো হৈছে মোৰ হাজবেণ্ড, তেওঁ সৰুতে আগ্ৰাতেই থকা, আৰু আজি বহুত বছৰৰ পিছত আগ্ৰাত আকৌ পুনৰ ঘূৰি আহিছে। আৰু আমি ফাৰ্ষ্টতে গৈ পালোঁ এখন মিঠাই দোকানত, আৰু মিঠাই মানে এয়া কি আপোনালোকে ভালকৈ চাগে চিনি পোৱা নাই, এয়া হৈছে আগ্ৰাৰ একেবাৰে ফেমাছ আগ্ৰাৰ পেঠা বুলি যোনটো কয়, সেইটো আগ্ৰাৰ পৰা আমি সেইবিলাক লৈ আহিছিলোঁ। আৰু
আমি টেস্টো কৰি চাইছিলোঁ তাতে দিছিল আমাক টেস্ট কৰি চাবলে বেলেগ বেলেগ ফ্লেভাৰৰ আৰু সঁচাকে বহুত টেষ্টি এনেকুৱা মানে মই এইবিলাক মানে খাই পোৱা নাই এইবিলাক আৰু আগ্ৰাতে চলে আগ্ৰাতে ফেমাছ হয় পিঠা বুলি কয় মই আগতে নাজানিছিলোঁ আৰু হাজবেণ্ডে গম পায় তেওঁ আগতে আগ্ৰাত যিহেতু আছে আৰু সেইটো কাৰণে তেওঁ আহোঁতেও কৈ আছিলে যে আগ্ৰাৰ পিঠা বহুত ফেমাছ হয় বুলি আৰু ভাল লাগিলে বহুত চ' সকলোবিলাক কৰাৰ পিছত ফাইনেলি আহি পালোঁহি আমাৰ ফাইনেল ডেষ্টিনেশ্যন মানে তাজমহলৰ ভিতৰত এণ্ট্ৰি কৰিবলৈ গৈ আছোঁ আৰু তাৰ আগতে কি কি প্ৰচেছ আছে মই সেইখিনি ক'ম বাৰু আপোনালোকক এতিয়া মেইন গেটৰ ওচৰলৈ আমাক লৈ গৈছে এখন ৰিক্সা এই ৰিক্সাখন মানে আপোনালোকে লয় নলয় আপোনালোকৰ নিজৰ কথা খোজকাঢ়ি আহোঁ বুলি ক'লেও আহিব পাৰি যিহেতু গৰম আৰু ৰ'দৰ কাৰণে মই ৰিক্সা ল'ব লগা হ'ল আৰু এনেদৰে আমি ভিতৰত গৈ আছোঁ গৈ পাই চ' গাইজ আমি এইফালে খোজকাঢ়ি আহি আছোঁ মানে বাগিখনত আহিলোঁ আধা আধা গেটলৈকে আমাক এৰিলে আৰু ইয়াতে গেটৰ ওচৰত লকাৰ আছে বিকজ আমি গৈছিলোঁ মীনা বজাৰ আপোনালোককতো দেখাইছিলে মীনা বজাৰৰ পৰা আমি ল'লোঁ অকণমান কিবাকিবি বস্তু ল'লোঁ আৰু সেইখিনিতো আমি হাতত লৈ ঘূৰিব নোৱাৰোঁ ন তো ইয়াতে লকাৰ আছে লকাৰত থ'বলৈ গৈছে অভি আৰু মই পিছে পিছে গৈ আছোঁ ইমান বেছি ৰ'দ নহয় পুৰা স্কিন জ্বলি গৈছে পুৰা পুৰি গৈছেগৈ আৰু মানে বাগিত আহি থাকোঁতে ইমান বতাহ এটা মাৰিছিলে তেতিয়া ভাল লাগিছিলে কিন্তু আকৌ ৰৈ দিলে গৰম উঠে পৰিৱেশটো মানে বহুত বেছিয়ে ধুনীয়া বাৰু কিন্তু গৰমটো আছে যে গুপ গুপনি গৰম আৰু ইয়াত ইমানেই মানে ফৰেইনাৰ্ছ আহিছে পুৰা ফৰেইনাৰ্ছ বহুত আছে ইয়াতে ফুৰিবলৈ অহা আৰু এইফালে আহি গৈ আছে মই চাগে এইখিনিতে ৰখিম আৰু সেইকেইজোপা ওচৰতে ৰখিম তো সি লকাৰত বস্তুখিনি থৈ মেলি গুচি আহিব তাৰপিছত আমি তাজমহলত ফাইনেলি এণ্ট্ৰি কৰিম আৰু বহুত দেৰি হৈ গ'ল ছিৰিয়াছলি বজাৰত আগতে গুচি গ'লোঁ কাৰণে আৰু সেয়াই আৰু চ' ফাইনেলি আমি এণ্ট্ৰি কৰি ল'লোঁ কিন্তু এণ্ট্ৰি কৰোঁতে বহুত কষ্ট হয় মানে 12 বাজিলে আমি এতিয়া এণ্ট্ৰি কৰিছোঁ টাইমটো বহুত বেয়া আৰু মই আনিছিলোঁ ছেলফি ষ্টিক লৈ আহিছিলোঁ সেইটো ৰখাই থৈ দিলে মানে লকাৰ ৰুমত থৈ দিলোঁ আৰু ইয়াত এলাউ নকৰে সেয়া ছেলফি ষ্টিক একো মানে হেৰিয়ে গোপ্ৰ আনকি মই গোপ্ৰ হাতেৰে ধৰি আছোঁ গোপ্ৰও মানে এলাউ নকৰে ইয়াতে গোপ্ৰ এলাউ কৰে কেমেৰা কিন্তু ইয়াৰে ষ্টেণ্ড বা ষ্টিক এইবিলাক একো এলাউ নকৰে চ' এতিয়া গৈ আছোঁ ভিতৰলৈ আৰু অলপ আছেই চক মানুহ চক কিমান ভিৰ লাইনত যে বাপ ৰে কেমেৰামেন পাই যায় ফটো মাৰি দিয়ে ধুনীয়া ধুনীয়া আমাৰ ওচৰত আহিছে আৰু এইখন হৈছে গেট ইয়াৰ ভিতৰেদি যাব লাগিব আৰু ইয়াৰ বেক চাইডে আছে তাজমহল ফটো সফট কপি হাৰ্ড কপি দোকান মিলে আৰু ইয়াতে এনেকুৱা চেণ্ডেল পিন্ধিবৰ কাৰণে মানে জোতা চেণ্ডেলত পিন্ধিবৰ কাৰণে এনেকৈ কভাৰ পায় কাৰণ এনেকৈ কভাৰ নলগোৱাকৈ ভিতৰত এলাউ নকৰে আৰু ইয়াৰ টিকেটো বেলেগ বেলেগ হয় আমি ভিতৰলৈকে টিকেট কৰিছোঁ সেইকাৰণে একেবাৰে ভিতৰলৈকে যাম আৰু এই অভি পিন্ধি আছে তাৰপিছত মই পিন্ধিব লাগিব জোতাৰ ওপৰতে পিন্ধিব লাগিব
पिंधि दूँ गरम जोटार कभार पिंधि ललो एतिया आमी ताजमहल भितरले आगबाहिसु आरो देखिसे किमान टूरिस्ट अहा जोआ करि आसे साइसे उलाइसे आरो भितर भाग देखिसेने कि एकदम पूरा ठंडा परिबेश भितरटो आरो एया होइसे शाहजहान आरो मुमताजर समाधि आरो जिहेतु शाहजहाने तेर पत्नी मुमताजर कारणे ए ताजमहलटो बनवा होइसिले आरो एयाय होइसे तेउलुकर समाधि आरो बहुत भाल लागिले साय ताजमहल होसाके बहुत धुनिया आरो बहुत माने कबले यार एकु शब्द नाय जिमान सकुरे देखिबो पारि फोटोटके सकुरे देखाटो बेसि धुनिया एतो साइडर पर ताजमहल आरो एयाते काउन्टर आसे যদি বাহিৰত টিকেট কৰি নাহে তেতিয়াহ'লে ইয়াত কৰিলেও হৈ যায় ভিতৰৰ পৰা অকণমান চাই মেলি আহিলোঁ এপাক এপাক আৰু ইয়াতে ইমানখিনি বতাহ মাৰিছে ইয়াতে অলপ দেৰি বহিছোঁ আমি এতিয়া আৰু বাহিৰত বহুত ৰ'দ বাজিছে 2:15 আৰু আমি এতিয়া হিছোঁ লাঞ্চ কৰিবৰ কাৰণে এখন ৰেষ্টুৰেণ্টত আমাৰ যোনজন গাড়ী ড্ৰাইভাৰ হয় তেওঁ আমাক কৈছে ইয়াতে আৰু বহিছোঁ চাওঁ এতিয়া কি খাওঁ এইফালে বহি দিয়া তুমি এই ফেনখন এতিয়া খাই মেলি লওঁ তাৰপিছত আৰু ক'ত যাওঁ কি চাওঁ সেইবিলাক দেখাই থাকিম আৰু মোৰ গোটেই ফেচটো চাওঁ কেনেকুৱা হৈছে গোটেই ৰঙা অৱস্থাই নাই হেল্ল' এভৰিৱান আমি লাঞ্চ কৰিলোঁ কৰি মেলি এতিয়া আকৌ বেলেগ এটা লোকেশ্যনত গৈ আছোঁ ক'ত গৈ আছোঁ সেইটো গৈ পাই গম পাম আৰু ক'ত নি আছে আমাক এতিয়া মানে চাব লগাটো আছিলে কিবাকিবি আৰু সেয়ে বাকী ইয়াৰে ফেমাছ আগ্ৰাৰটো কি মিঠাই হয় ন মিঠাই হয় আৰু সেইটো হৈছে নামটো পেঠা পেঠা আমি লৈ ল'লোঁ ঘৰৰ কাৰণে মানে ফেমিলি আৰু চবৰ কাৰণে আৰু তো চবেই খাম আৰু একেলগে মিলি পিনি আগ্ৰাৰ পৰা লৈ গৈছোঁ আগ্ৰাৰ এইটো একদম ফেমাছ হয় মানে চ' টেষ্ট কৰিছিলোঁ য'ত লৈছিলোঁ আমি মীনা বাজাৰ বুলি যে কয় সেইটো জেগালৈ গৈ পিনি তাৰ পৰা লৈছিলোঁ আৰু ইয়াতে বহুত কিবাকিবি ফেমাছ তেনেকুৱা বস্তু আছে ইয়াতে আগ্ৰাত লেডাৰ বহুত বেছি ভাল আৰু কোৱালিটি মানে বহুত বেছি ভাল আৰু ইয়াতে বনায় আৰু আমি চাইছিলোঁ কিবাকিবি সেইবিলাক মানে ভিডিঅ' ৰেকৰ্ড কৰিব এলাউ নকৰে আনকি মানে ফটো এলাউ নকৰে ফটো মৰা সেইকাৰণে আপোনালোকক দেখাব পৰা নাই সেইবিলাক আৰু সেইবিলাক আৰু দেখিছিলোঁ আমি শাৰী শাৰী দেখাইছিলে বেডশ্বীট আৰু এনেকুৱা কিবাকিবি বহুত আছে আৰু সেইবিলাক কলৰ বাকলি নে কি হ'ব জানে আমি কলৰ বাকলি নে কি হ'ব জানে কলৰ বাকলিৰ পৰা বনাইছে এইবিলাক নাজানো কেনেকৈ আৰু প্ৰচেছটো গম নাপাওঁ কিন্তু এইবোৰ চব আছে তাতে আমাক দেখাইছিলে যদি কোনোবা তাৰপৰা কিনিব বিচাৰিলেও কিনিব পাৰে কিন্তু সেইবিলাক কিনা নাই যিহেতু আমাৰ ইমানখিনি বেগ হৈ গ'ল
তো আমি নিব লাগিব ন, কেনেকৈ লৈ যাম, অলপ প্ৰব্লেমো হৈ যাব। তো সেইখিনি লোৱা নহ'ল আৰু দুই এটা বস্তু ল'লোঁ কেইটামান, সেইবিলাক কি কি ল'লোঁ, ইয়াৰ পৰা কি কি লৈ যাম ঘৰলৈ, গোটেইখিনি আপোনালোকে ঘৰ পাই পিনি দেখাম আৰু পাছত এটা ভিডিঅ' বনাম সেইবিলাকৰ ওপৰত। চ' ইয়াতে মানে ইমানেই পেঠা ফেমাছ ন, চববোৰ ৰাস্তাই ঘাটে দেখি আছোঁ পেঠা পেঠা পেঠা, এইবিলাক ধেৰ মানে পুৰা গোটেইখিনি আৰু পেঠাই, আৰু ৰাস্তা চব কি ধুনীয়া দেখিছেনে, পুৰা ক্লিন মানে এইখিনি এৰিয়া। আৰু আজি মানে তাজমহল চাই সঁচাকৈ বহুত বেছি ভাল লাগিলে, বহুত দিনৰ মানে আশা আছিলে আৰু মোৰ তাজমহল অহাৰ, তো এইটো আশাটো পূৰণ হৈ গ'ল আৰু, বহুত এনজয় কৰিলোঁ, বহুত ভাল লাগিলে। খালি গৰম আৰু, অকণমান খোজকাঢ়িব লাগে যেনিবা, কষ্ট হয় কিন্তু তাজমহল চাবৰ কাৰণে।